जिंदाबाद, कोशी क्राय जिंदाबाद, जिंदाबाद जिंदाबाद, बीजेपी जिंदाबाद, जिंदाबाद जिंदाबाद, डॉक्टर हिमंत विश्व शर्मा जिंदाबाद, जिंदाबाद जिंदाबाद। मंत्री सभा स्थान पर पासत विधायक कौशिक रायर घर उखल माखल परिवेशे विराज करि आछे। जि सकल कर्मी समर्थक आछे, कर्मी समर्थक सकल आहि इतिमध्ये भीड़ परिलक्षित करिछे। आरु या कौशिक राय मोर हिते आछे, दादा शुभेच्छा ज्ञापन करिलो, एटा सुखबर। धन्यवाद आपनालोकक मय धन्यवाद जानाओ। आरु माननीय मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मार प्रति मय धन्यवाद कृतज्ञता जानाओ। तेओ मंत्री सभात काम करार कारणे मोक सुजोग दिछे। आरु एकेलगे बराक उपत्यकार परा मय आरु कृष्णनंदपाल दुजनके दायित्व दिछे। आमी दुइगराकिये एइ बराक उपत्यका लगत गुटे अहोमर कारणे आमी डेवलपमेंटर कारणे आमी काम करि जाउ। जि लक्ष्मीपुर लक्ष्मीपुर समष्टित दीर्घ दिन कांग्रेसर जिगराकि प्रयत दिनेश प्रसाद गोयलै मन्त्रित्व दायित्व पालन करि गइसे कांग्रेसर आमलत। आरु हेहतियाभावे आपनि जेतिया विधायक निर्वाचित होइसिल तार पासत आपनि 4 बोसोरमान विधायक आसिल। आरु प्रथमबार निर्वाचित होइसिल विधायक, प्रथमबार विधायक निर्वाचित होइ हिमंत विश्व शर्मा मन्त्री होबार एकेबारे हेहर समयबुरत आपनि स्थान पाइसे। কি কাম করার আশা আপনার ইতিমধ্যে আছে লক্ষ্মীপুরর, লক্ষ্মীপুরক লৈ বা সামগ্রিকভাবে বরাক উপত্যকাত কি কি করার আপনার আশা আছে? যোৱা 4 বছৰত লক্ষ্মীপুরত মাননীয় মুখ্যমন্ত্রী ডাঙ্গৰীয়াৰ নেতৃত্বত বহুতখিনি স্কিম প্রকল্প তেওঁ তাতে দিছে। লক্ষ্মীপুরত আমি বহুত কাম যোৱা 4 বছৰত কৰিছোঁ। আৰু বরাক উপত্যকাতে আমাৰ পৰিমল শুক্লবৈদ্য ডাঙ্গৰীয়া ইয়াতে মন্ত্রী আছিল। তেওঁ মন্ত্রী সাংসদ নির্বাচিত হওয়ার পর এই আসনটো খালি হল। এতিয়া মই আৰু কৃষ্ণন্দপাল দুজনে ইয়াৰ পৰা মন্ত্রীসভাত প্রতিনিধিত্ব কৰিম। আৰু এই বরাক উপত্যকা ৰাইজৰ বহুত দাবী কাম যোৱা 4 বছৰত মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বত হৈছে। বাকীখিনি যে কাম আছে ইয়াৰ যোগাযোগ ব্যৱস্থাৰ কাৰণে যোৱাকালি আপুনি শুনিছে যে এক্সপ্ৰেছ হাইৱে আমি পাই আছোঁ, 4-5 ঘণ্টাত আমি গুৱাহাটী পাই যাব পাৰিম। তো এনেকুৱা আৰু বহুত কাম আছে, যি কামবিলাক আমি মুখ্যমন্ত্রীর নেতৃত্বত বরাক উপত্যকাৰ ৰাইজৰ কাৰণে কৰি যাম। মন্ত্রী হবা মন্ত্রিত্ব দায়িত্ব লোৱাৰ পাছত বরাক উপত্যকাৰ কাৰণে প্ৰথমটো কাম আপোনাৰ কি থাকিব? পৰহি দিনা শপত লওঁ, তাৰপিছতে মই আৰু কৃষ্ণন্দপাল দুজনে মিলি এটা টীম হিচাপে বরাকৰ ৰাইজৰ কাৰণে কি কৰিলে ইয়াত আমি ৰাইজৰ ভাল হয়, ইয়াৰ ডেভেলপমেণ্ট হয়, সেই হিচাপে আমি কাম কৰিম। হবাৰ সম্প্ৰসাৰণৰ কাৰণে মুখ্যমন্ত্রীয়ে টুইটাৰ যোগে এক্স হেণ্ডেল যোগে জনাইছে। জনোৱাৰ লগে লগে আপোনাৰ সমৰ্থকসকলৰ মাজত যথেষ্ট উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে। আপোনাৰ ওচৰত তেনেদৰে কিবা খবৰ আগৰ পৰা আছিল নেকি যে আপুনি মন্ত্ৰিত্ব পাব, নে হঠাৎকৈ আপুনি যেনেদৰে আপোনাৰ সমৰ্থকসকলে খবৰ পাইছে তেনেদৰে আপুনিও পাইছে? আৰু সেই সময়ত আপুনি কি কৰি আছিল তেতিয়া? আমি আজি পাৰ্টিৰ আমাৰ কৰ্মশালা আছিল কৰিমগঞ্জ জিলাত আৰু হাইলাকান্দি জিলাত। এই দুটা কাৰ্যসূচী শেষ হৈ অহাৰ পিছত অহাৰ সময়তে মই মুখ্যমন্ত্ৰীৰ টুইটাৰ মাধ্যমতে মই খবৰটো পাইছোঁ। পিছত মন্ত্রীসভার বেলেগ সদস্য আমার রাজ্যিক সভাপতির ফোন আহিছে, তেওঁলোকে সবে শুভেচ্ছা দিছে আৰু ভালকে অহা দিনত কাম করব কারণে আমাক তেওঁলোকে নির্দেশনা প্রদান করেছে। ধন্যবাদ জ্ঞাপন করছো। ইয়া আছিল নতুনকে মন্ত্রীসভাত আসলতে স্থান পোৱা কৌশিক রায়। আর কৌশিক রায়ের ঘরত এই মুহূর্তে মই আছো, আর কৌশিক রায়ের ঘরত দেখিবলৈ পোৱা গৈছে যি মুহূর্তে আসলতে খবরটো অহার লগে লগে যি সকল কর্মী সমর্থক আছিল, বিশেষকৈ কৌশিক রায়ের যি সকল সমর্থক আছিল, সমর্থক সকলে আহি এইখন ঘরত আসলতে ভিড় বরখলার আসলতে এই কাঠল বাগানের একেবারে আসলতে এখন গাঁও, আর এইখন গাঁওর যিখন ঘর এই গাঁও ঘরখনত দেখিবলৈ পোৱা গৈছে। এতিয়া উৎসাহ উদ্দীপনা যি সকল সমর্থক সকল, সমর্থক সকলে আহি ভিড় কৰিছে যথেষ্ট উখল মাখলেৰে। এইসকলে আসলতে এই যি মন্ত্রিত্ব পোৱার যি তেওঁলোকে আনন্দ ইয়াতে পালন কৰিছে। এজনে আনজনক আচলতে মিঠাই খোৱাবলৈ চেষ্টা চলাই আছে। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যিসকল কৰ্মী সমৰ্থকসকলে ভিৰ পৰিলক্ষিত কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।